ফাইনেলি কাইজ কৰি দেখুৱালে সেইটো যিটো মই সপোনতো ভাবিব পৰা নাছিলোঁ কাইজ অসমত ইউটিউব চেনেল বনাই ওৱান লাখ ছাবস্ক্ৰাইবাৰ পাম বুলি মই কেতিয়াও কল্পনাই কৰিব পৰা নাছিলোঁ বাট সেই ইম্পচিবলটোক আপোনালোকে পচিবল কৰি দেখুৱালে মাত্ৰ দহ মাহৰ ভিতৰত কাইজ লাইফ ইন ফ'ৰ জিয়ে জিৰো ছাবস্ক্ৰাইবাৰৰ পৰা ওৱান লাখ ছাবস্ক্ৰাইবাৰলৈকে মোৰ মাত্ৰ অকণমান প্ৰয়াস আৰু আপোনালোকৰ মৰম আৰু আপোনালোকৰ ছাপৰ্টৰ কাৰণে অতি কম সময়ত ওৱান লাখ ছাবস্ক্ৰাইবাৰ মাৰ্কটো ক্ৰছ কৰিব পাৰিছে ছ' থেংক ইউ ছ' মাছ কাইজ কাইজ এক লাখ ছাবস্ক্ৰাইবাৰ হ'লে কিমান হেপী হয় আজি মই ফিল কৰিব পাৰিছোঁ বাট এক্সপ্ৰেছ কৰিব পৰা নাই আজি মই কিমান হেপী হৈ আছোঁ ছ' থেংক ইউ ছ' মাছ ইমানখিনি ছাপৰ্ট কৰাৰ কাৰণে ইমান মৰম দিয়াৰ কাৰণে কাইজ আপোনালোকে মোৰ ভিডিঅ'বোৰ নাচালে আপোনালোকে মোৰ ভিডিঅ'বোৰ কমেণ্ট নকৰিলে লাইক নকৰিলে শ্বেয়াৰ নকৰিলে মই কিমান দিন ভিডিঅ'বোৰ দিব পাৰিলোঁ হয় মোৰ ভিডিঅ'ত যদি ভিউ নাহিলে হয় মই এটা দুটা দহটা মেক্সিমাম বিছটালৈ বনাব পাৰিলোঁ হয় কিমান ধৈৰ্য্য ৰাখিব পাৰি তই কিন্তু আপোনালোকৰ মৰম আৰু আপোনালোকৰ ছাপৰ্টৰ কাৰণে আপোনালোকে মোৰ ভিডিঅ'বোৰ চোৱাৰ কাৰণে শ্বেয়াৰ কৰাৰ কাৰণে কমেণ্ট কৰাৰ কাৰণে লাইক কৰাৰ কাৰণে আজি লাইফ ইন ফ'ৰ জিয়ে জিৰ' ছাবস্ক্ৰাইবাৰৰ পৰা ওৱান লাখ ছাবস্ক্ৰাইবাৰ মাৰ্কটো ক্ৰছ কৰিব পাৰিছে ছ' থেংক ইউ ছ' মাছ গাইজ গাইজ নাজানো আপোনালোকক মই কিবা দিব পাৰিছোঁনে নাই নাজানো মোৰ ভিডিঅ'ৰ জৰিয়তে আপোনালোকক কিবা দিব পাৰিছোঁনে নাই বাট আপোনালোকৰ পৰা মই বহুতখিনিয়ে পাইছোঁ আপোনালোকৰ পৰা মৰম পাইছোঁ আপোনালোকৰ ছাপৰ্ট পাইছোঁ আৰু আপোনালোকৰ ছাপৰ্ট আৰু আপোনালোকৰ মৰমৰ কাৰণে মই নিজকে বহুতখিনি ইম্প্ৰুভ কৰিব পাৰিছোঁ কাইজ হয়তো মোৰ ভিডিঅ' কোৱালিটিবোৰ যিমান ভাল হ'ব লাগিছিল যিমান ভাল কণ্টেণ্টৰ ভিডিঅ' দিব লাগিছিল সিমানখিনি হয়তো আপোনালোকক দিব পৰা নাই বাট মই আজি আপোনালোকক প্ৰমিছ কৰিছোঁ মই এতিয়াৰ পৰা আপোনালোকক আৰু ভাল ভাল কোৱালিটিৰ ভিডিঅ' দিবলৈ ট্ৰাই কৰিম আৰু ভাল কণ্টেণ্টৰ ভিডিঅ' দিবলৈ ট্ৰাই কৰিম আপোনালোকে মাত্ৰ এনেকৈ লাভ আৰু ছাপৰ্ট কৰি গৈ থাকিব গাইজ আজি আপোনালোকক দিবলৈ মাত্ৰ এটা বস্তুৱে আছে থেংক ইউ ছ' মাছ গাইজ গাইজ এটা ৰিকুৱেষ্ট কৰিছোঁ আজিৰ এই ভিডিঅ'টো যিসকলে চাই আছে প্লিজ চবেই যাতে এটা লাইক নিশ্চয় কৰে আৰু এটা কমেণ্ট নিশ্চয় কৰিব এটলিষ্ট মোৰ বাবে নহয় আপোনালোকৰ বাবে আপোনালোকে ইমানখিনি ছাপৰ্ট কৰাৰ কাৰণে আজি এক লাখ ছাবস্ক্ৰাইবাৰ হৈছে তো আপোনালোকৰ কাৰণে নিজৰ কাৰণে এটা লাইক নিশ্চয় কৰিব চাই থাকিব লাইফ ইন ফ'ৰ জি তেতিয়ালৈ মই বিয়ে বিদায় মাগিছোঁ স্প্ৰেড লাভ ষ্টে হেপী